বিপদৰ পৰা ৰক্ষা পৰিল গুৱাহাটী মহানগৰী যাত্ৰীবাহী বাছত বোমা উদ্ধাৰ আৰক্ষীৰ তৎপৰতাত প্ৰাণ ৰক্ষা 43 গৰাকী যাত্ৰীৰ সময় পুৱা 9:30 বাজিছিল সেই সময়তে বৈশিষ্ট্য আৰক্ষীলৈ আহিল এটা বিশেষ খবৰ বৰপেটাৰ পৰা খানাপাৰা অভিমুখে আহি থকা AS15C8302 নম্বৰৰ এখন আল্ট্ৰা বাছত আছে বোমা লগে লগে হোৱা দুৱা লাগিল মহানগৰ আৰক্ষীৰ ততাতৈয়াকৈ বৈশিষ্ট্য থানাৰ সন্মুখত নিৰ্দিষ্ট বাছখনক উদ্দেশ্যি মোতায়েন কৰা হ'ল আৰক্ষী বাছখন সঠিক সময়ত সেই স্থান আহি পোৱাৰ পাছতে সকলো যাত্ৰীক নামিবলৈ নিৰ্দেশ দিলে আৰক্ষীয়ে 43 গৰাকী যাত্ৰী কঢ়িয়াই অনা বাছখনত ৰৈ গ'ল গৰাকীবিহীন সেই বেগটো আৰক্ষীয়ে বেগটো খুলি চাই ইলেক্ট্ৰিক কেবুল দেখি নিশ্চিত হ'ল সেই বেগটোতে বোমা থকাৰ কথা লগে লগে খবৰ দিয়া হ'ল বোমা বিশেষজ্ঞ বোমাটো বৈশিষ্ট্য আৰক্ষী চকীৰ সমীপতে পানীৰ বস্তা আৰু বোমা ব্লেংকেটেৰে ঢাকি ৰাখিলে আৰক্ষীয়ে আল্ট্ৰা বাছ আছিলে ইয়াতে আমাৰ এছচিপিয়ে খবৰ পাইছিলে ৰাতিপুৱা যে তাতে এটা সাসপেক্টেড এটা বেগ এটা আছে তাৰপিছতে সেই হিচাপত ইয়াতে চেকিং মানে বাছটো ইয়াতে ৰখোৱা হ'ল ইয়াৰ পাছতে ঘটনাস্থলীত উপস্থিত হৈ বোমা বিশেষজ্ঞৰ দল লগতে লৈ অনা হ'ল অত্যাধুনিক ৰিমটলি অপাৰেটেড ভেহিকল আৰু বোম ট্ৰলি ৰিমটৰ দ্বাৰা পৰিচালিত আৰোভিৰ জৰিয়তে বোমাটো ভৰাই দিয়া হ'ল বোম ট্ৰলি এতিয়া আমি তদন্তত আগবাঢ়িম কোনে জনালে কোনে বেগটো থ'ব পাৰে সেই বাছখনত গতিকে বাছৰ বহুত যাত্ৰীকো সোধা পোছা কৰা হৈছে বাছ কণ্ডাক্টৰকো সোধা পোছা কৰা হৈছে তেওঁলোকে আমাক ডেফিনেটলি ক'ব পৰা নাই যে কোনে বেগটো সেইখন বাছত থ'লে খানাপাৰাটো যুদ্ধ সদৃশ পৰিস্থিতি কাৰণ বৈশিষ্ট্যৰ পৰা বোমাটো নিষ্ক্ৰিয় কৰিবৰ বাবে লৈ অহা হ'ল খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰলৈ চৌদিশে নিৰাপত্তাৰক্ষীৰ বিহু পুনৰ সেই ৰবট সদৃশ আৰোপীৰ দ্বাৰা উলিয়াই আনিলে বেগটো বোমা বিশেষজ্ঞই তন্ন তন্নকৈ পৰীক্ষা কৰিলে বেগটোত কেনেধৰণৰ বিস্ফোৰক ৰখা হৈছিল বহু পৰীক্ষা নিৰীক্ষাৰ অন্তত বোমা বিশেষজ্ঞই অৱশেষত নিষ্ক্ৰিয় কৰাত সফল হ'ল বোমাটো আৰক্ষীৰ তৎপৰতাত ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল গুৱাহাটী মহানগৰী যদিও এই ঘটনাই উদ্বেগ ঘটালে বহু প্ৰশ্নৰ তাৰ টাৰ্গেট হৈ পৰিছে গুৱাহাটী মহানগৰী গুৱাহাটীত তেজৰ ফাকু খেলাৰ পৰিকল্পনাৰ আঁৰত আছে নেকি কোনো উগ্ৰপন্থী কোনে দিন দুপৰতে এখন যাত্ৰীবাহী বাছত কঢ়িয়াই আনিছিল এই বোমাটো আৰক্ষীৰ পানী নসৰকা তদন্তহে পোহৰলৈ আহিব সমগ্ৰ ঘটনা বৈশিষ্ট্যৰ পৰা উৎপল হালৈৰ সহযোগত কেমেৰাত সুনীতৰ সৈতে বীৰঞ্চি কুমাৰ ডেকা নিউজ 18 অসম নৰ্থ ইষ্ট